ঘুদুচাৰ কথা মনত আছেনে? সেই যে যৌৱনতে বাৰী হোৱা মানুহজনী, নৈৰ পাৰত পুতেকৰ সৈতে থাকিবলগীয়া মানুহজনী, দ্বিজমিত্ৰৰ কথা মনত আছেনে? সেই যে ব্ৰাহ্মণ কন্যাক স্পৰ্শ কৰাৰ বাবেই গাঁও ত্যাগ কৰিবলগীয়া হৈছিল, আপোনাৰ মনত নাই? ময়ো পুৰণি পুথি পাজি খুলি পোৱা ঘটনাহে এয়া। অতুল শৰ্মাৰ কথাবোৰ এতিয়া আপোনাৰ আঙুলিৰ মূৰত। মঙলদৈৰ ঘটনা বাতৰি হৈছে সেইবাবে। মানুহজনে কোচ সম্প্ৰদায়ৰ ছোৱালী এগৰাকীক বিবাহ কৰাইছিল, গতিকে সূচী বায়ুগ্ৰস্ত সমাজখনৰ পৰা এঘৰীয়া হ'বলগীয়া হৈছিল তেওঁ আৰু তেওঁৰ পৰিয়াল। সেই গাঁৱত এতিয়া বিভিন্ন মানুহৰ ভিৰ হৈছে। সাংবাদিকে, মানে আমি গাঁৱৰ মুৰব্বীক প্ৰশ্ন কৰি ধৰাশায়ী কৰিছোঁ, ক'ত অধিকাৰ পালে, ক'ত অধিকাৰ পালে একে গাঁৱৰ এজন লোকৰ মৃতদেহটো পুতি থোৱাৰ? সেই অধিকাৰ কোনে দিলে? সেই অধিকাৰ বৰ্ণবাদী দিছে, সেই সাহস দশক দশক জুৰি শতিকাজুৰি চলি অহা সমাজ ব্যৱস্থাই দিছে, মানৱ ইতিহাসৰ সম্ভৱতঃ সবাতোকৈ ডাঙৰ ব্যাধি। আমেৰিকাত কৃষ্ণাংগ লোকৰ মৃত্যুত ব্লেক লাইভছ মেটাৰৰ ষ্টেটাছ লিখোঁ, অথচ আমিয়েই কওঁ হালৈ চুবাৰ বিয়াক নাযাওঁ, সি ৰাভা ৰাপি আনছি, তাই গৈৰাত তাকে গেছি। আজি অসমৰ গৰিষ্ঠ সংখ্যক জনগোষ্ঠীয় লোকে অসমীয়া বুলি নিজকে স্বীকৃতি দিবলৈ নিবিচাৰে, এওঁ বৰ্ণবাদৰে পৰোক্ষ প্ৰভাৱ। আজিও মোৰ দুই চাৰিজন বন্ধু অবিবাহিত, কাৰণ তেওঁৰ কুলৰ তেওঁৰ গোত্ৰৰ কন্যা পোৱা নাই, অইন গোত্ৰৰ অইন কুলৰ কন্যা ঘৰ চপোৱা মানে সমাজৰ পৰা এঘৰীয়া হোৱা। বিভিন্ন অজুহাতত বিভিন্ন দোষ ফুলত মানুহক এঘৰীয়া কৰি ৰখাৰ প্ৰথা এতিয়াও আছে, সেয়া চলিও থাকিব, আইনে সেয়া বন্ধ কৰিব নোৱাৰে। সমাজ সংস্কাৰৰ আন্দোলনবোৰত ৰৈ যোৱা কেৰণ হৈ যোৱা ভুলেই ইয়াক চিৰপ্ৰবাহমান কৰি ৰাখিব, এই কথা আমি নিৰাশ হৈ নহয়, আমি কৈছোঁ চৰম ক্ষোভত হতাশাত। সাংবিধানিকেই হওক অথবা সমাজ সংস্কাৰৰ বিভিন্ন আন্দোলনৰ মাজেৰেই হওক, বৰ্ণবাদক মানৱ ইতিহাসে কেতিয়াও সমাধানৰ কোনো চেষ্টাই নকৰিলে। এবাৰ অসমৰ এটা প্ৰতিষ্ঠিত টেলিভিশ্যন চেনেলৰ মুখ্য সম্পাদকৰ মুখতে শুনিছিলোঁ, এইখন জনগোষ্ঠীয় ৰাজ্য, ইয়াত এজন জনগোষ্ঠীয় ব্যক্তিক কিদৰে আঁতৰাই এজন উচ্চ বৰ্ণৰ লোকক দায়িত্ব দিব? যদি সমাজৰ এনে একোজন ব্যক্তিৰ অন্তৰৰ পৰাই বৰ্ণবাদৰ দৰে ঘৃণনীয় বিষয় আমি আঁতৰাই আনিব পৰা নাই, তেন্তে টেলিভিশ্যনৰ পৰ্দাত তেনে কথা কোৱাৰ ধৃষ্টতা কৰাৰ বাবেও যেতিয়া কাৰো কুণ্ঠাবোধ নাই, তেন্তে এনে এখন অসমত অতুল শৰ্মাৰ ঘটনা স্বাভাৱিকেই নহয়নে? দেশ স্বাধীন হোৱাৰ পাছত সম্ভৱতঃ কাগজে কলমে বৰ্ণবাদ কিছু থমকিছে, কিন্তু গ্ৰামীণ সমাজক এতিয়াও বৰ্ণবাদে পিছ এৰা নাই। যদিও আমি কৈছোঁ যে আম্বেদকাৰৰ বাবেই বৰ্ণবাদে স্বাধীনতাৰ পাছৰ দেশখনক সমুলঞ্চে গ্ৰাস কৰিব পৰা নাই, তথাপি কওঁ যে ব্ৰাহ্মণ্যবাদ, উচ্চ বৰ্ণৰ হিন্দু, নিম্নজাতৰ লোক, এইবোৰ শব্দই আৰু বহু বছৰলৈ সমাজ ব্যৱস্থাক নেফানেফ কৰি যাব। আম্বেদকাৰে শ্ৰেণী আৰু বৰ্ণৰ ডিকটমাইজেশ্যনক এক ভয়ংকৰ ভুল বুলি ফহিয়াই কৈছিল, এ কাষ্ট ইজ এন এনক্লোজ কাষ্ট। বৰ্ণবাদ এক অভিশাপ, উচ্চ বৰ্ণ নিম্নবৰ্ণ ভেদাভেদ, কুলাচাৰ কুলাচাৰ্য, কুলীন অকুলীন, এই চবেই কুলাধন। আজিৰ এই যুগত এই বৰ্বৰ প্ৰথাবোৰ সভ্যতাৰ পৰিপন্থী, প্ৰগতিৰ অন্তৰায়। বৰ্ণবাদ আছে বুলি আমি মানি ল'ব লাগিব, নিম্নবিত্তৰ লোকসকল বিত্তশালীৰ আৰ্থিক শোষণৰ পৰা মুক্ত হ'বই লাগিব। বৰ্ণবাদৰ কথা চৰ্চিত হোৱাৰ মাজতে দৰং আৰু ওদালগুৰি জিলাৰ ব্ৰাহ্মণ সমাজে 19 মাৰ্চ 2016 তাৰিখে 92 সংখ্যক তেওঁলোকৰ ভেৰুৱা অধিৱেশনৰ বিষয় বাছনি সভাত গৃহীত কৰা কেইটামান প্ৰস্তাৱ দেখিবলৈ পালোঁ। তেওঁলোকে এইকেইটা বিষয়ক সমাজৰ পৰিপন্থী কাৰ্য বুলি উল্লেখ কৰিছে, সেইকেইটা কাৰণ মই আপোনালোকক পঢ়ি শুনাইছোঁ। 1 নম্বৰ কাৰণটো আছিলে অব্ৰাহ্মণক কন্যা সম্প্ৰদান কৰা, অব্ৰাহ্মণৰ কন্যা নিজৰ পুত্ৰবধুৰূপে গ্ৰহণ কৰা, স্বেচ্ছাই অব্ৰাহ্মণৰ বিবাহিত কন্যাৰ সৈতে সু সম্পৰ্ক ৰখা, অবাধ্য পুত্ৰই পানী গ্ৰহণ কৰা অব্ৰাহ্মণৰ কন্যাক বোৱাৰীৰূপে স্বীকৃতি দিয়া, অব্ৰাহ্মণ বোৱাৰী বা বিতৰ্কিত ব্যক্তিৰ পংক্তিভুক্ত হৈ শান্তি নিৰ্মালী গ্ৰহণ কৰা বা ভোজন কৰা, বৰ্ণসংকৰ বালক বালিকাৰ জাত কৰ্মাদিয়ে কৰা, বিতৰ্কিত ব্যক্তিৰ মৰণোত্তৰ ক্ৰিয়া কাণ্ডাদিত অংশগ্ৰহণ আৰু পৌৰহিত্য কৰা। এইবোৰৰ এতিয়া মই ব্যাখ্যা আগনবঢ়াওঁ, এইবোৰ চলিয়েই আছে অলক্ষিতে অথচ অগোপনে। যেনে ধৰক, কৈৱৰ্তৰ ঘৰত কোচ কলিতা আহোম চুতীয়া ৰাভাই নাখায় বা বৈবাহিক সম্পৰ্ক ৰক্ষা নকৰে, বামুণে সুদীৰৰ ঘৰত নাখায় বা বৈবাহিক সম্পৰ্ক স্থাপন নকৰে, আজিকালি আকৌ কিছুমান কৈৱৰ্তই বামুণীয়া মানুহৰ ঘৰতো নাখায়, এইফালে আহোম গাঁও, এইফালে কোচৰ গাঁও, সেইফালে কৈৱৰ্তৰ গাঁও, এইফালে ৰাভা গাঁও, এইটো উপাধি কিয় লিখা, এইটো কিয় নিলিখিলা, সুদীৰ, বামুণ, গণক, নামৰীয়া, বামুণীয়া, শংকৰীয়া, কৃষ্ণগুৰু, একশৰণ, ভাগৱতীয়া, এইবোৰতো আছে। জাতি ভেদ, জাত পাত, বৰ্ণবাদ, শেষত আমি নাম দিম জাত যোৱা, এঘৰীয়া হোৱা।
নিম্নবর্ণর বলে নকই নিম্নবিত্ত বা দরিদ্র শ্রেণীর লোকসকলের আত্মসম্মানবোধর অভাব থাকালেকে এই বর্ণবাদ জিয়াই থাকিব চলিয়ে থাকিব। সমাজের কোনো আইনে এই কুপ্রভাবর পৰা সমাজক মুক্ত করব নোৱাৰে। আর এই আত্মসম্মানবোধ যদিনা জাগ্রত হব সেদিনাই ঘরত হাজিরা করবলে অহা মানুষজন আর ঘরত ধর্মীয় কাম করবর বাবে অহা পূজারী বা ব্রাহ্মণজনের মাজত কোনো পার্থক্য নাই বলে অনুভব করব। যদিনা এই আত্মসম্মানবোধ জাগ্রত হব সেইদিনা তেওঁর হাতেরে আনে খাবলৈ বা তেওঁ খাদ্য গ্রহণ করবলে অস্বীকার নকৰিব। এনেকুৱা এখন আত্মসম্মানবোধ থকা সমাজেহে বর্ণবাদের কুসংস্কারের পৰা মুক্ত হওয়াটো সম্ভব। আমি তথাকথিত শিক্ষিত হয়েও আজিও আমি এনেকুৱা মানসিকতা লব পৰা নাই। এই কাম আমি কৰিব লাগিব গ্রামীণ পর্যায়ের পৰা। এই যে সুবা আছে, এই যে উপাধিভিত্তিক গাঁও আছে, সেইবোৰৰ পৰাই আৰম্ভ হব লাগিব বর্ণবাদের কলিয়া দাওয়ার আঁতর করার চর্চা। ইমানতে সামৰিছোঁ, আপোনালোকে চাই থাকিব ইষ্টমজো অসম।